বলে আগবহাই লৈ যাবা মই কাকতি মিনতি স্তুতি ভক্তি আচরণ একুকে না জানো কেবল মাত্র তোমাক জানো যে তুমি কিপার হাগৰ দয়ার হাগৰ করুণার হাগৰ এই বুলি যদি আমি ভগবন্ত খাটু আৰু আমাৰ তাৰ পিছতে যদি পহাৰ ৰুটিন আছে কৰ্মৰ ৰুটিন আছে নিত্য নৈমিতিক এই ৰুটিনখিনি যদি আমি সুন্দৰভাৱে আগবঢ়াই লৈ যাওঁ তেতিয়াহলে আমাৰ জীৱন সুন্দৰ বা সুন্দৰলৈ গতি কৰিব পৃথিৱীত কোনো এনে শক্তি নোলাব যে আমি যি উদ্দেশ্য সংসাৰ চক্ৰলৈ আহিলোঁ সেই উদ্দেশ্য সফল হোৱাত কোনোবা আমাৰ বাধাৰ স্বৰূপ হ'ব প্ৰতি মুহূৰ্ততে আমাৰ বিবেক হস্তম হৈ থাকিব তাৰ লগত খাদ্য প্ৰণালী কথাখিনিও আছে এইখিনি কথা বাৰু আমি পাছলৈ আলোচনা কৰিম কেতিয়াবা সময় পালে গতিকে আমি এইকেইটা কথাই আপোনালোকৰ চৰণত জয় জয় নিবেদন কৰিছোঁ ভগৱান কৃষ্ণই প্ৰতি মুহূৰ্ততে কৰুণা কৰিবৰ কাৰণে আমাক আৰু চাৰিটা বস্তু দিছে প্ৰথম চাৰিটা কথাটো মই ক'লোঁ আৰু চাৰিটা বস্তু আমাক দিছে আপোনালোকে অসমীয়াৰ আমাৰ চাৰিটা শব্দ দিছে বিশেষ শব্দ সবেই বিশেষ কিন্তু তাৰ ভিতৰতে বিশেষ আৰু বিশেষ চাৰিটা শব্দ আপোনালোকে লক্ষ্য কৰিব এটা হ'ল সাৱধান দ্বিতীয়টো হ'ল মাত্ৰ তৃতীয়টো হ'ল যিহেতু চতুৰ্থটো হ'ল এতেকে এই শব্দ চাৰিটাও য'তে ত'তে ব্যৱহাৰ নহয় কিন্তু যিহেতু বুলি শব্দটো আমি অংক এটা কৰিবৰ কাৰণে যিহেতু পাতি লওঁ পাতো নাই ফৰ্মুলাটো অনুসাৰে কৰি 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 গৈ থাকোঁতে গৈ থাকোঁতে এতেকে তাৰ উত্তৰটো হ'ল এইটো যিহেতুটো উত্তৰটো ওলালেগে এতেকে এইটো তাৰমানে কিবা এটা কাহিনী তাৰ সাৰংশটো ল'বৰ কাৰণে আমাক সেই দুটা শব্দ মহাপুৰুষে বহু মূল্যৱান জেগাত তাক ব্যৱহাৰ কৰিছে আৰু এইকেইটা অতি মূল্যৱান শব্দ এই বিষয় এটা জানিবৰ কাৰণে এটা টপিক আমি ভালদৰে জানিবৰ কাৰণে আমাক সাৱধানবাণী প্ৰথমতে দি লৈছে উদ্ধৱক বহু ঠাইত কৈছে শুয়ো সাৱধান অৰ্জুনক বহু ঠাইত কৈছে শুয়ো সাৱধান একে মাত্ৰ মূত্ৰ লৈ গহৰং ইয়াত মাত্ৰ শব্দটোত গুৰুত্ব দিছে যে একমাত্ৰ মোৰ চৰণত তোমালোকে শৰণ লোৱা বেলেগত নল'বা মনমনা ভৱ মত পূজা যি মাং নমস্কৰ মাম বৈশ্যশ্ৰী সত্যংতে প্ৰতিজনে পৰিহসিমি সৰ্বধৰ্মান পৰিত্যাজ্য মামেকং শৰণং ব্ৰজ অহং ত্বং সৰ্ব পাপেভ্যো মুখ্য স্বামী মা সুস্ব হে অৰ্জুন তুমি ক্ষত্ৰিয় ধৰ্ম পালন কৰিব লাগিব তুমি মই কেৱল এতিয়া অহা নহয় যুগ যুগান্তৰ আত্মা জীৱাত্মা ৰূপে আত্মা পৰমাত্মা ৰূপে এই সংসাৰ চক্ৰলৈ আহি আছো আহি আহি আমি যিখিনি কৰ্ম কৰিব লাগে সেই কৰ্মখিনি কৰি আছো নিখুঁতভাৱে গতিকে তুমি এতিয়া অকণমান দুখ পালেই সুখ নকৰিবা আৰু অকণমান সুখ পালেও অতি আনন্দও নকৰিবা গতিকে আমি অকণমান কাৰোবাৰ নেপাবলগীয়া বস্তু এটা পালে আনন্দ কৰিলে নহ'ব আৰু কিবা এটা আমাৰ হেৰালে বুলিয়েই আমি মৰা সমান টান পালেও দুখ পালেও নহ'ব সেইকাৰণে কৈছে অতি সাৱধানে জীৱনটো আগবঢ়াই নিব লাগিব একমাত্ৰ আশ্ৰয় কৰিব লাগিব কাক পূৰ্ণ কৃষ্ণ ভগৱন্তক বেলেগৰ ওচৰত কিন্তু আশ্ৰয় কৰিলে নহ'ব পিছে পূৰ্ণ কৃষ্ণ ভগৱন্তক এতিয়া আমি ক'ত পাম ডাঙৰ কথাটো হ'ল সেইটো পূৰ্ণ কৃষ্ণ ভগৱন্ত উঠি অহা যুৱক যুৱতী কণ কণ ছাত্ৰ ছাত্ৰীৰ কাৰণে কি হ'ব পিতৃ মাতৃ ভাগৱতে সেই কথাটো আমাক কৈছে এই কথাবোৰ আমাৰ আলোচনা নহয় ক'ব অকল বেয়া নাপাব আমাৰ সমাজ ব্যৱস্থাত এই কথাবোৰ কিন্তু আলোচনা নহয় আমি পঢ়িব লাগে কাৰণে ভাগৱত আজি নহয় এদিন নহয় নহয় হাজাৰ হাজাৰ বছৰ ভাগৱত চলি আছে এদিন নহয় দুদিন নহয় চাৰিদিন নহয় সাতদিন দিনে ৰাতিয়ে ভাগৱত পাঠ শ্ৰৱণ কীৰ্তন চলি আছে কিন্তু ইয়াৰ কথাবিলাক আমি সঠিকভাৱে আলোচনা নকৰোঁ আলোচনা নকৰাৰ দুখ আমাৰ প্ৰজন্মৰ পাছত প্ৰজন্ম গৈ আছে
আমি ইয়ার পৰা পাব লাগা যেটো ইপসিত ফল হে ফলটো আমি লাভ কৰিবলৈ সক্ষম হোৱা নাই ভাগত অকল এটো নাম ঘটে হোৱা নাই নহয় প্রথম প্রথম এই অঞ্চলত বড়ুয়া চাংমাইত প্রথম ভাগবত অনুষ্ঠান অনুষ্ঠিত করা ব্যক্তিগুলাকী আসিল আমি যিমো কেন্দ্রীয় নামঘর আমি সাতদিনিয়াকে ভাগবত অনুষ্ঠান আমি আরম্ভ করেছি পরবর্তী বড়ুয়া চাংমাইলে আমাক মাতি অনা হল প্রথম প্রথম এতিয়া তেওঁলোকৰ প্রতি বছরে চলি আছে পাঠ আৰু তাৰ লগত আলোচনা হোৱাটো প্ৰয়োজন আছে লাগিলে দুঘণ্টাই হওক পাঠ ভিত্তিক আলোচনা হওক এতিয়া আমাৰ সমাজ ব্যৱস্থাটোৰ কথাবোৰ নহয় নোহোৱাৰ দুখত আমি যি জ্যেষ্ঠসকলে দুই চাৰিটা কথা জানো আমি সেইমতে সমাজখন চলাই নি আছো আমার মাজত এনেকুৱা এনেকুৱা শিক্ষিত যুবক যুবতী আছে বহু আছে আপনি এম ফিল হওয়া লোকও পাব আমার সমাজতে আছে মাস্টার অফ ফিলোসফার মানে রয়্যাল বিএসসি বেচেলর আছে কিন্তু শেষত নিজৰ ঘৰত সৰু কৰ্মভাগ কৰিবলগা হলে বা পিতৃ মাতৃ শ্রাদ্ধ কৰিবলগা হলে মাষ্টাৰ অফ ফিলোসফাৰজনে কাৰ ওচৰলৈ যাব লগা হয় নিজে চহী কৰিব নজনা পঢ়িব শুনিব নজনা হালোৱা এজনৰ পৰা পিতৃ শ্ৰাদ্ধ কৰ্ম কেনেকৈ কৰিব লাগে সুধিবগৈ লগা হয় যিমতে ভজিব মোক শাস্তে কহে তাক নালাগে পণ্ডিতৰ আগতে পুচিবা কওঁ ভাগৱতত আছে কথা পর্যায়ক্রমে পঢ়ি পঢ়ি গৈ ইমান ডিগ্ৰী লোৱাৰ পিছত মোৰ দেউতাৰ শ্ৰাদ্ধটো মই কেনেকৈ কৰিম সেইজনক মই সুধিবগৈ লাগে ধেমালি কথা নে নাজানে শাস্ত্ৰ নহয় যেহি আহে তাকে কয় চেদি যাব নপাৰে সংশয় গুৰু বোলে তথাপিতো ফুৰিয়া লোকৰ মাজে মান্য হতকাৰে খুজিলে এনে বহু পণ্ডিত আছে আজিকালি ভাগৱতৰ বহু পণ্ডিত আছে আপনি ব্যাখ্যাকাৰকৰ সীমা সংখ্যা নাই ভাগৱতী বোলক কীৰ্তনে বোলক দশমী পাঠকৰ সীমা সংখ্যা নাই বিধান দিয়া লোকৰো সীমা সংখ্যা নাই ঢেৰ বিধিবৰ জন্ম হল কিন্তু দুখ দুৰ্গতি কোনোদিন খণ্ডন নহয় বাঢ়িহে গৈ আছে গতিকে আমি যদি এই কথাবোৰ এতিয়াই চিন্তা নকৰোঁ আমাৰ উঠি অহা প্ৰজন্মকো আমি এটা ভুল ৰাস্তা ভুল এটা সিদ্ধান্ত দি থৈ যোৱা গোটেই হ'ব গতিকে আমি ভাবিছোঁ যে বাধা কোনেও দিব নালাগে আপোনালোকে পাঠ্যপুথি অধ্যয়ন কৰাৰ দৰেই এই মহাভাগৱত ভাগৱত ইয়াত এটা সুন্দৰ পৰিৱেশ ৰচনা কৰি আমি আলোচনা কৰিছোঁ কাৰণে তাৰ এটা পৰিৱেশো লাগে গতিকে আপোনালোকে পাঠ্যপুথি যেনেকৈ অধ্যয়ন কৰে কীৰ্তন দশম ঘোষাৰত্নাৱলী গীতা ভাগৱতো আপোনালোকৰ টেবুলৰ কাষত এটা ছাইডত ৰাখি থওক পাঠ্যপুথি এটা ছাইডত ৰাখি থওক পুৱা গধূলি আপোনালোকৰ যদি গোসাঁই ঘৰ নাই ধূপ ধূনা জ্বলাবলৈ তাতে অকণমান ধূপ ধূনা জ্বলাই বহি থকা জেগাতে ভগৱন্তক 10 মিনিট সময় খাটক তাৰ পৰা পুথি পঢ়ক নিজৰ পাঠ্যপুথি হওক কীৰ্তন দশম ঘোষাৰত্নাৱলী মন যিটো সময়ত যিটো পঢ়িবলৈ মন যায় আকৌ গধূলি হোৱাৰ আগে আগে পুথি পাজিতে অকণমান প্ৰণাম জনাই ভগৱন্তক খাটি আকৌ আপোনালোকে বিচনা লওক পুৱা শুই উঠাৰ লগে লগে ভগৱন্তক বিচনাতে এবাৰ খাটক যে প্ৰভু তুমি মোৰ নাথ নাথ হোৱাৰ কাৰণে মই মৃতপ্ৰায় দেহটোত পুনৰ চৈতন্য শক্তি প্ৰদান কৰিলা যাৰ কাৰণে মই পুনৰ আজি সৃষ্টি দিব্য রূপ দেখিলে সক্ষম হল এইবুলি বিছনা ত্যাগ করে আহি খাটক মা দেউতার শরণত প্রথমতে সেবাভাগ জনক
তাৰপা নিত্যনৈমিত্তিক যিখিনি কাম কৰিব লগা আছে এখিনি ৰুটিন অনুযায়ী কৰি যাওক। এই কথাবোৰ বুজাই দিয়া লোক আমাৰো নাছিল কোনো, এনেকে বহুৱাইলে বুজাই দিয়া মানুহ নাই, আমি তেনে ব্যক্তিও পোৱা নাছিলো। কিন্তু এনেদৰে সন্তৰ সংগত আহোঁতে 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 খুব সুক্ষ্মাতিভাৱে বিশ্লেষণ কৰোঁতে কৰোঁতে দুই এটা কথা আমি ইয়াৰ অনুধাৱন কৰিব পৰা হৈছোঁ। সেই কথাকেইটাকে নিজে যেনেদৰে বুজি পাইছোঁ তাকে মথন কথন কৰি আপোনালোকৰ আগত অৱগত কৰিছোঁ। মই আশা কৰিম যে আমি আমাৰ জীৱনৰ উত্তৰোত্তৰ কাৰণে যিখিনি পাব লগা সমস্তখিনি ভাগৱত সমুদ্ৰৰ মাজত আছে, তাক আমি কালি বিচাৰি লোৱাটো আমাৰ দায়িত্ব, আৰু বিচাৰি লৈ আমি আমাৰ জীৱন আগবঢ়াই নিয়াটো আমাৰ কৰ্তব্য। ভাগৱত সমুদ্ৰত যি নাই বিশ্ব ব্ৰহ্মাণ্ডত সি নাই, এই কথাটো মনত ৰখা ভাল। যিখন বিশ্ব ব্ৰহ্মাণ্ডৰ কথা কোৱা হৈছে নাম গোকান মহাপুৰুষ কৃপাল গুৰুজন বস্তু মাধৱদেৱে লিখিছে, গোবিন্দ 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 ৰাম মুৰাৰী অনন্ত কোটি ব্ৰহ্মাণ্ড হৰি অধিকাৰী। সদায় বৰডাল কোবে আমি নাম গাওঁ, ৰাতিপুৱা গোসাঁই ঘৰতো গাওঁ, কাৰোবাৰ ঘৰত নামলৈ মাতিলে তাতো গাওঁ, যে গোবিন্দ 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 ৰাম মুৰাৰী অনন্ত কোটি ব্ৰহ্মাণ্ড হৰি অধিকাৰী। আমি বাক্যটো কিমান দিন বিশ্লেষণ কৰি চাওঁ, কিমানে বিশ্লেষণ কৰিছে। গোবিন্দ ঈশ্বৰৰ নাম, গোবিন্দৰ নামটো কেনেকৈ পালে, নামান্য নাম ঘোষাত আছে, মই সেইখিনিলৈ নাযাওঁ। ঈশ্বৰ অন্য নাম গোবিন্দ, গোবিন্দ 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 ৰাম মুৰাৰী অনন্ত কোটি ব্ৰহ্মাণ্ড হৰি অধিকাৰী। এখন দুখন ব্ৰহ্মাণ্ড নহয়, অনন্ত কোটি ব্ৰহ্মাণ্ড অধিকাৰী ঈশ্বৰ। তেতিয়াহ'লে আমাক যেতিয়া ক'লে অনন্ত কোটি ব্ৰহ্মাণ্ড থাকিব লাগিব, আমি এখন ব্ৰহ্মাণ্ডতহে আছো, এখন ব্ৰহ্মাণ্ডৰ এটা সৌৰজগতৰ এটা গ্ৰহত আছো, কথাটো চাওকচোন। তেনেকুৱা অনন্ত কোটি ব্ৰহ্মাণ্ড আছে, অনন্ত কোটি সৌৰজগত আছে, অনন্ত কোটি গ্ৰহ নক্ষত্ৰ আছে, আমি এটা সৌৰজগতৰ এটা গ্ৰহৰ কথাকে ভালদৰে নাজানো, অনন্ত কোটিৰ কথাকে বিচাৰিলে কেনেকৈ পাম। সেইকাৰণে ঈশ্বৰে কৈছে যে মই যিটো কৰি আছো তাকো নকৰিবা, মই যিটো বিহি আছো তাকে কৰিবা। ঈশ্বৰে কৰিবলৈ যোৱাটো আমি কৰিলে কিন্তু নহ'ব, আমি একেবাৰে টকৰাই উত্তৰ দিওঁ, ঈশ্বৰে কৰিলে লীলা হয়, আমি কৰিলে কিলা হয়, তাৰমানে মাৰিব লাগে, ঈশ্বৰে কৰিলে লীলা হয়। ঈশ্বৰ সেইকাৰণে ঈশ্বৰ, ঈশ্বৰে সেইকাৰণে লীলা কৰিব পাৰে, এখন ব্ৰহ্মাণ্ড নহয়, অনন্ত কোটি ব্ৰহ্মাণ্ড অধিকাৰী মহাহৰি বিষ্ণু, যাক আমি এতিয়া কৃষ্ণৰূপে তেখেতৰ গুণচৰিত আমি আলোচনা কৰি আছো। গতিকে আমি এখন সৌৰজগতৰ কথাই ভালদৰে নাজানো, গোটেই অনন্ত সৌৰজগত আছে, অনন্ত সৌৰজগতে অনন্ত গণক্ষত্ৰ আছে, তাত কিমান বিজ্ঞান জড়িত হৈ আছে। গতিকে সেইকাৰণে কৈছে জ্ঞান বিজ্ঞান তুদ্ধং ৰহস্য, চাৰিটা শ্লোক মাত্ৰ, ভাগৱতত ঢেৰ কথা নাই, চাৰিটা শ্লোক। প্ৰথমতে জ্ঞান, আমাক জ্ঞান হ'বই লাগিব, সেই জ্ঞানৰ আগত বিশেষণে বিশেষণ যোগ হৈছে বিজ্ঞান, যি এটা উপহৰ গম ক'লো নহয়, প পৰা অপসম নিয়ম অনুনিৰ দুৰ্বি দহ নম্বৰ উপহৰ্গ, বিশেষণীয় বিশেষণ, জ্ঞানৰ আগত বিশেষণীয় বিশেষণ কৈ গৈছে। গতিকে আমাৰ প্ৰত্যেকৰে জ্ঞান আছে, সেই জ্ঞানটোক আমি ইউটিলাইজ কৰাটো কেনেদৰে ব্যৱহাৰ কৰিম, তাত কি বিশেষ জ্ঞান প্ৰয়োগ কৰিম, এই গোটেই কথাবোৰ আমাৰ চিন্তা শক্তিৰ লগত জড়িত হৈ আছে। আৰু বিচৰাৰ লগে লগে বিজ্ঞানটো প্ৰয়োগ কৰি দিয়াৰ লগে লগে তাত আমি তদংগ কৰোঁ, বিশ্লেষণ তাৰ অংগ, তাৰমানে জ্ঞান বিজ্ঞানৰ অংগটোৱে হ'ল তদংগ, তাৰ অংগ। আৰু তদংগ কৰাৰ লগে লগে বিশ্লেষণ কৰাৰ লগে লগে আমি প্ৰতিটো কথা খুটি নাটি মাৰি জানিব বিচৰাৰ কাৰণ লগে লগে আমি তাৰ পৰা চিক্ৰেট বস্তুটো পাম, যিটোক ৰহস্য বুলি কৈছে, ইংৰাজীত চিক্ৰেট বুলি কয়, ৰহস্য, জ্ঞান বিজ্ঞান তদং ৰহস্য। আৰু যেতিয়া আমি ৰহস্যটো পালোঁ তাৰ পাবলৈ বাকী নাথাকিল, যিটো পাবৰ কাৰণে আমি হাবাথুৰি খাই সংসাৰ চক্ৰলৈ আহিলে, সেইটো পোৱাৰ পিছত আমাৰ আৰু পাবলৈ বাকী নাই।
সেখানে ভগবন্ত কৈছে অমূর গুণ গায়া যিটো গুৰ গীত নৃত্য নাহি তার চিন্তা সিটো ভৈল কৃত গীত যে মোৰ গুণ গুণ যশ গাওঁতে গাওঁতে মোৰ যশ কীৰ্তনৰ কথাখিনি লওঁতে লওঁতে যেতিয়া জীৱন সুন্দৰ পৰা সুন্দৰলৈ আগবঢ়াই লৈ যাব পৰা হ'ল নিজৰ ওপৰত নিজেই খোপনি পুতি আগবাঢ়ি যাব পৰা হ'ল অতি সুন্দৰভাৱে অতি পৰিকল্পিতভাৱে তেতিয়ালৈ সেইজনে আৰু তৰিবলৈ বেলেগকৈ চিন্তা কৰিব নালাগে সেইজনে তৰিবৰ কাৰণে ভকতি কৰি ফুৰিবলৈ বিচাৰি ফুৰিব নালাগে আমাৰ কথা হ'ল আমি মাষ্টাৰ ডিগ্ৰী কৰিবৰ কাৰণে পঢ়িব নালাগে ষ্টেণ্ড কৰিবৰ কাৰণে পঢ়িব নালাগে ফাৰ্ষ্ট ডিভিজন পাবৰ কাৰণে চাৰিখন লেটাৰ পাবৰ কাৰণে পঢ়িব নালাগে আমাৰ কথা হ'ল পাঠ্যপুথি আমাৰ সন্মুখত যিখিনি আহিছে আমি তাক খুব শৃংখলিত ৰূপত সুন্দৰভাৱে আমাৰ কাম হ'ল পঢ়া অধ্যয়ন কৰা তাৰ পৰা আমি জ্ঞান আহৰণ কৰা আৰু বছৰৰ কৰ্মত যিটো এটা পৰীক্ষা পতা যায় সেই পৰীক্ষাত যথাযথ প্ৰশ্ন উত্তৰ আমি কৰিব পৰা আমাৰ কথা হ'ল আমি পঢ়িব লাগে পঢ়ি লৈ তাৰ পৰা নিজে প্ৰশ্ন তৈয়াৰ কৰি তাৰ উত্তৰ উলিয়াই উত্তৰ কৰি পৰীক্ষাত আমি উত্তীৰ্ণ হ'ব লাগে আমি ফাৰ্ষ্ট ডিভিজন পাওঁ ষ্টেণ্ড পাওঁ সেইবোৰ পাছৰ কথা লগত লাগি গৈ থাকিব আমি যদি নপঢ়াকৈ ফাৰ্ষ্ট ডিভিজন মাৰিবলৈ বিচাৰোঁ কেনেকৈ হ'ব আমাৰ কাম হ'ল শৃংখলিত ৰূপত অধ্যয়ন কৰা আমি অধ্যয়ন কৰি থাকিলে আমাৰ পাছত এইবোৰ চাৰ্টিফিকেট ডিগ্ৰীবোৰ নিজে নিজে লাগি গৈ থাকিব চাৰ্টিফিকেটৰ কাৰণে আমি পঢ়িব নালাগে চাৰ্টিফিকেটক আমাৰ পাছত দৌৰাই দিব লাগে আচলতে যেনেকৈ আমাৰ ভকতসকলে ভকতি কৰিব লাগে মুকুতিৰ কাৰণে ভকতি কৰিব নালাগে মুকুতিক ভকতিৰ পাছত দৌৰাবৰ কাৰণে যত্ন কৰিব লাগে আমাৰ আকৌ সেইষা নহয় লুইতন্দিকৈ যদি নামলৈ মাতিছে তেতিয়াহ'লে এজন নামলৈ নাযায় যদি এখেতক নামলৈ মাতিছে তেতিয়া লুইতন্দিকৈ নামলৈ নাহে আমাৰ সমাজ ব্যৱস্থাবোৰ তেনেকৈ চলি আছে ভকত মাতোতে সুধে বোলে আমুকক কাক নামলৈ কাক মাতিছে বোলে আমুকক মাতিছোঁ পাঠৰ কাৰণে কাক মাতিছে বোলে আমুকক মাতিছোঁ তেতিয়াহ'লে আমি নোৱাৰিম আৰু যাব তাৰপিছত আকৌ কীৰ্তন দশম ঘোষা ৰত্নাৱলী গীতা ভাগৱতৰ সম্পৰ্কে মুখ্য পাঠক মুখ্য ব্যাখ্যাকাৰকো এখন আমি অলংকৃত কৰিব লাগিব কীৰ্তন দশম ঘোষা ৰত্নাৱলী গীতা ভাগৱতৰ যি দৰ্শনৰ এই কথাখিনি আমাক জানো কৈছে আমি দায়িত্বৰ পাছত কেতিয়াও দৌৰিব নালাগে এইটোৱে আমাৰ আটাইতকৈ ডাঙৰ দিশ দায়িত্বটোক আমাৰ পাছত দৌৰাবৰ কাৰণে আমি প্ৰস্তুত কৰিব লাগে আমি নিজক যদি তেনেদৰে প্ৰস্তুত কৰোঁ আমাৰ পাছত ডিগ্ৰী চাৰ্টিফিকেট ভিন্নভাৱে লাগি গৈ থাকিব আমাৰ পাছত দায়িত্ব খেদি লৈ ফুৰিব আমি দায়িত্বৰ পাছত খেদি ফুৰিবলৈ কোনো প্ৰয়োজন নাই তাৰ কাৰণে আমি নিজক প্ৰস্তুত কৰিবলৈ যত্ন কৰিব লাগে প্ৰভুসকল সময়ো হৈছে গতিকে আমি আমাৰ এগৰাকী পাঠকীয়ে পাঠ পঢ়িবলৈ নোপোৱাকৈ উঠিব লগা হ'ল নহ'লে এগৰাকী আহিছে আকৌ বেছি সময় কৈ থাকিলে বেয়াও লাগিব আপোনালোকেও কথাখিনি অতি প্ৰয়োজনীয় কথা বুলি ভাবি নিজে অনুভৱ কৰি কথাকেইটা ক'লোঁ বহা দুটা যদি অপৰাধ হৈছে আপোনালোকে ক্ষমিব অকণমান পাঠ আহক যদিও মহাভক্ত উদ্ধৱৰ আগত আমি যিখিনি কথা পাঠৰ মাধ্যমে আলোচনা কৰিছোঁ গোটেই কথাখিনি সুন্দৰভাৱে ঈশ্বৰে উদ্ধৱক কৈ পুনৰ তেওঁ ধৰাধামৰ পৰা বিদায় মাগিব ইতিমধ্যে তাৰ প্ৰস্তুতি হৈছে চতুৰলীলা যিটো অন্তিম লীলা দুৱাৰখা লীলা তেওঁ আৰম্ভ হৈ পৰিলে ইতিমধ্যে গোটেই সহোদৰসকলক বধ হৈছে আৰু মৰা হৰে গোটেই সাগৰৰ তীৰ ঢাক খাই পৰিছে আৰু লগে লগে বলো তেওঁ নিজৰ অংশ হলিৰাম নামধৰ বুলি কৈছে গতিকে বলোৰামে ইতিমধ্যে তেওঁ দেহ সম্বৰণ কৰিছে ভাতৃবুৰ্গত ভগৱন্তই তেওঁ দেহকে সাৱটি ধৰি কান্দিছে পৰৱৰ্তী কথাখিনি আমি যদি খুব সুন্দৰভাৱে এটা পৰিৱেশ ৰচনা কৰি আমি স্বৰবিত শ্ৰৱণ কৰি যাওঁ নিশ্চয়
আমাৰ উপকাৰ হ'ব আৰু আমি বিশেষভাৱে আলোচনা নকৰিলেও এই কথাখিনি আমি বুজিব পাৰিম এহে মই সকলোকে শ্রবণ কৰিবৰ কাৰণে অনুৰোধ জনাইছো আৰু লগে লগে আমি পাঠৰ মাজলৈ অকণমান আগবাঢ়িব বিচাৰিছো জয় গুৰু শংকৰ অপৰাধ বিনাশন ছবি নহয় জানো ছবি অ জেবে দেৱ হল ধৰতে জিলন্ত কলে আছিলা মাধৱে নমাই মাথো হৃদয় দহব দুখী হাভয়াই বুলি মুখে নিশ্বাসতে জন্ত জগন্নাথ বহলুতক ধাৰা মৃতক বুলুক গলে বান্ধি কৰণ তহন তাপ তাপে যিটো জগতৰ বাপে কতো বেলি আছি লন্ত কান্দি অসহায় নাহি কৈ কেৱে কেশৰ ভৈলা দেৱ ৰাম মিলিলা বিষাদ মহাম আছে চিন্তি আছে কাজ পক্ষী বসী পাছে যুগ বলে ভৈলা দিব্য রূপ শ্রতুভুজ চারু শ্যাম কলে বরপিত বস্তে মনোহর মেঘত বিজুলি যেন জলে নীলয়াঙ্কু চিত্রকে সিংহ বন্ধ মধ্য দেখ দিলা দেখা লক্ষ্মী বয়সস্থলে এ রামে কেউ রকম কন হাতে মানিক মুকুটা মাঠে ললা তত রত্ন রতি লক পদুম মুখ পদুম করৈ কান্তি ভ্রমে যেন ভ্রমরার পান্তি কুটি লয়লক বিম্ব ফল অধিক অধর দশন মুকুটা হারি হব লিত ভুজ সারি না খাটিল কুহ সুন্দর।